চিনেমেটিক শ্বটটো চাইছে কিয় ওপৰত হ'বলৈ গৈছে যিহেতু ভয়ানক বানপানী হৈ গৈছে আমাৰ অসমত আৰু যিহেতু অসমৰ ক'বলৈ গ'লে যিহেতু যোনখিনি হৈছে সেইখিনি দেখাবলৈ চেষ্টা কৰিম আৰু যিহেতু বহুতেই মানে ভয়ানক অৱস্থা চলি আছে আৰু পূৰা ভিউখিনি চাব বুলি আশা আছে লাষ্টলৈকে যিহেতু আমি এতিয়া যাবলৈ চেষ্টা কৰিম ঢেকীয়াজুলি টু ঠেলামাৰাৰ পৰা ডাইৰেক্টলি এই বালিগাঁও বুলি কোৱা হয় সেইখন জেগাৰ নাম আৰু যিহেতু পূৰা A to Z কথা তাৰ পৰা লৈ পিনে পূৰা A to Z কথা আপোনালোকক দিবলৈ চেষ্টা কৰিম আৰু লাষ্টলৈকে চাই থাকক মডাছব্লগলৈ আৰু যিহেতু যোনে মোৰ ভিডিঅ'খিনি চাই আছে সকলোৱে যাতে শ্বেয়াৰ কৰি দিয়ে ভিডিঅ'টো আৰু লগতে যাতে আমাৰ যি পৰিস্থিতি যিটো অনুযায়ী যাব সেইটো অনুযায়ী মই ভিডিঅ'টো বনাবলৈ চেষ্টা কৰিম আৰু আপোনালোকে লাষ্টলৈকে যিহেতু চাই থকা আমাৰ ভিডিঅ'টো। Hey guys, good morning. যিহেতু সকলোকে মই নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। যিহেতু আজি যি বানপানীৰ সমস্যা বহুতেই ভুগিব লগা হৈছে যিহেতু বালিগাঁৱৰ কেইবাগৰাকী মানে এটা গাঁৱত ধৰি পিনে যিহেতু যাব লগা হৈছে যিহেতু এতিয়া ঘৰ বাৰীঘৰ ইয়াৰ পৰা মিনিমাম কেইবাটাও গুচি গ'ল আৰু আপোনালোকে চাবই পাইছে যিহেতু ইয়াৰ যি গাঁৱলীয়া মানুহকেইটা আছে সিহঁতে নিজে যিমান খৰচ কৰিব লাগে যিহেতু নিজে খৰচ কৰি পিনে এনেকৈ গাছ গছলি কাটি পিনে যিহেতু গড়ল দিবলৈ চেষ্টা কৰি আছে। সেই গেছ ফাইনেলি যিহেতু বহুতেই দুখ লগা কথাখিনি যিহেতু কি কৰিম উপায় নাই যিহেতু মোৰ চকুৰ ওপৰত পৰিছে সেইটো মই বাধ্যতামূলক যিহেতু ভিডিঅ'টো বনাবই লাগিব যিহেতু বহুতেই বেয়া লাগি আছে যিহেতু 2-3টা ঘৰ গুচি গ'ল অলৰেডি এতিয়ালৈকেও মানে চৰকাৰৰ পৰা কোনো ধৰণৰ সা সুবিধা এতিয়াও পোৱা নাই যিহেতু বহুতেই মানে ভয়ানক অৱস্থাত আছে ক'বলৈ গ'লে যিহেতু বালিগাঁও আৰু যিহেতু বালিগাঁৱৰ বৰ্তমান ক'বলৈ গ'লে 3-4 দিন হৈ গ'ল সিহঁতৰ মানে টোপনিটো নাই চাগে গোটেই ৰাতিটো সিহঁতৰ চাব লাগে কি হৈ আছে কি হোৱা নাই ইমান ভয়ানক মানে পানী হৈ গৈছে যিহেতু এতিয়া মই এটা ৰিকুৱেষ্ট কৰিম যিহেতু ভিডিঅ'টো আপোনালোকে যিমানে পাৰে ইমানে বেছিকৈ শ্বেয়াৰ কৰিব যিহেতু এতিয়া মই যোনখিনি ভিডিঅ'ত আছোঁ এই ভিডিঅ'খনত এটা সপোনৰ ঘৰ এটা হৈ আছিলে সেই সপোনৰ ঘৰটো লাষ্টত গৈ পিনে ভাঙিব লগা হৈছে যিহেতু আপোনালোকে স্ক্ৰীণত আহি আছে এতিয়া স্ক্ৰীণত চাবই পাইছে যিহেতু চাওক এইখন সপোনৰ ঘৰ এটা আছিলে এই সপোনৰ ঘৰটো এতিয়া যিহেতু সিহঁতৰ হাতত নাই যিহেতু বানপানী উঠাই লৈ গ'ল যিহেতু এতিয়ালৈকে চৰকাৰে কিবা এটা মানে সা সুবিধা কৰা নাই যিহেতু বানপানী মানে মিনিমাম বহুত মানে এইফালে আহি গ'ল আৰু কি ক'ম আৰু যিহেতু আপোনালোকে চাবই পাইছে এইফালে পূৰা গছ গছনি চব পৰি গ'ল আৰু যিহেতু সিহঁতে নিজে যিমান খৰচ কৰিব লগা হয় সেইখিনি খৰচ নিজে কৰি পিনে ঘৰৰ দিবলৈ চেষ্টা কৰিছে যিহেতু বানপানী যাতে এইফালে আৰু নাহে তেনেহ'লেও মানে পানী পূৰা পাৰিয়ে আছে যিহেতু আপোনালোকে গমেই পাইছে 3-4 দিন ধৰি নেৰাপৰাকৈ পূৰা ধামাকা বৰষুণ হৈ আছে আৰু আপোনালোকে ভিডিঅ'টো বেছিকৈ শ্বেয়াৰ কৰিব কিয় চাওক এই ভিডিঅ'টো আপোনালোকে যিমান শ্বেয়াৰ কৰিব সিমানে আপোনালোকৰ ধৰক না নেক্সট লেভেলৰ ফেমিলিকেইটাও যদি আপোনালোকৰ নদীৰ পাৰত কাৰোবাৰ ঘৰ চৰ আছে আপোনালোকে সাৱধানে থাকিব সুখে মংগলে থাকিব পাৰে যাতে তাৰে মোৰ কামনা আৰু যিহেতু ইয়াতে কি ক'ম আৰু যিহেতু বহুতেই মদ হৈ আছে যিহেতু মোৰ বেকগ্ৰাউণ্ডত চাবই পাইছে যিহেতু সিহঁতৰ ঘৰৰ যিমান মানে বস্তুকেইটা কি কৰিব পাৰিছে সেইকেইটা কৰিছে আৰু চাইড আৰু যিহেতু বেছি চাইড কৰিব পৰা নাই চব ভাঙি লৈ গ'ল এইফালৰ পৰা যিমান বিধি চাইছে আপোনালোকে এইখিনিৰ পৰা পূৰা লৈ গ'ল। এই ঘৰটো চাই আছে আপোনালোকে এইখন ঘৰ মাত্ৰ লৈ যাবৰ কাৰণে অলপ সময়হে আছে হাতত কিয় চাওক মাত্ৰ 4 ফুট দূৰত্ব নদীখন আৰু যিহেতু 4 ফুট 1 ছেকেণ্ডতে লৈ যাব পাৰে এইখন ঘৰৰ সম্পূৰ্ণ সপোন সিহঁতৰ স্মৃতি যোনকেইটা আছে সকলো বস্তু গুচি যাব পাৰে তাৰ কাৰণে গোটেই ৰাতিটোও ইয়াতে টোপনি কৰিব পৰা নাই ভালদৰে নাই এসাঁজ খোৱাব কোনো সুবিধা পাই আছে বহুত অসুবিধাৰ সন্মুখীন হৈছে মই এইটো ৰিকুৱেষ্ট কৰিম মোৰ নেক্সট লেভেলৰ ফেমিলিকেইটা যাতে ভিডিঅ'টো বেছিকৈ শ্বেয়াৰ কৰিবা যাতে ভিডিঅ'টো পূৰা ভাইৰেল হয় যাতে সিহঁতৰ যাতে কিবা এটা প্ৰফিট হয় যাতে কিবা এটা চৰকাৰৰ ফালৰ পৰা যাতে কিবা এটা সহযোগ কৰি দিব পাৰে সিহঁতক মোৰ সেইটোৱে কামনা। আপোনালোকে চাবই পাইছে যিহেতু ৰাতি 9টা বজালৈকে এতিয়ালৈকে মানুহে টোপনি দিয়াই নাই কি কৰিব টোপনি চকুত নাহিব সিহঁতৰ কিয় চাওক সপোনৰ ঘৰকেইটা এতিয়া যিটো থিয় হ'বলৈ ধৰিছে তেতিয়া মানে বানপানী আহি পিনে অৱস্থা বহুত বেয়া হৈ গৈছে সিহঁতৰ এইটো আপোনালোকে বেছিকৈ ভিডিঅ'টো শ্বেয়াৰ কৰিব যাতে সিহঁতে কিবা এটা সুবিধা যাতে হৈ যায় যাতে ভিডিঅ'টো পূৰা জেগা পাই লাষ্টলৈকে মানে গৈ পাই যাতে তাৰে মোৰ কামনা আৰু যিহেতু আপোনালোকে চাই থাকক লাষ্টলৈকে ভিডিঅ'টো A to Z ভিউ দেখাবলৈ চেষ্টা কৰিম যি বালিগাঁও যি ভয়ানক বানপানী আজি হৈ আছে এইটো আপোনালোকক দেখাই আছোঁ ভিডিঅ' স্ক্ৰীণত আজি এইটো ভিডিঅ'টো স্কিপ নকৰিব আজি লাষ্টলৈকে ভিডিঅ'টো চাব।
পাইছে মোৰ বেকগ্ৰাউণ্ডত যিখন মানে নদীখন বৈ গৈছে এইফালে পূৰা ধামাকা এটা ৰাস্তা আছিলে যিহেতু ৰাস্তাখন বনাইছিলে আৰু যিটো সেই ৰাস্তাখন এতিয়া বৰ্তমান নাই যিহেতু আমি ৰাস্তাৰ যিটো মানে মাজতটো নাইকৈ ক'বলৈ গ'লে আৰু যিহেতু আমি আগফালে দেখাই দিবলৈ চেষ্টা কৰিম যি ৰাস্তাখন মানে লৈ গৈছে আমাৰ যি বেলচুৰি নদীখন আৰু যিহেতু এইটো বালিগাঁও পৰিছে আৰু বালিগাঁৱৰ পূৰা মানে কি ক'ব যিহেতু যিমান মানে ঘৰ চৰ আছিলে আপোনালোকে কিছুমানে দেখাই দিবলৈ চেষ্টা কৰিছোঁ সেই চব মানে তৈয়াৰ কৰি ৰাখি দিছে যেতিয়া বানপানী পূৰা ভাগি গ'লে ইয়াতে মানে ইয়াৰ পৰা ডাইৰেক্ট টোপোলা লৈ পিনে ইয়াৰ পৰা ওলাব যিহেতু ইয়াতে গাঁৱলীয়া সকলোৱে ৰাইজে মিলি পিনে যি গছ গছনিকেইটা যি গঁৰাল দিব লাগে সেইকেইটা দি আছে যিহেতু বহুত ধামাকা মানে সেইফালে ভাঙি গ'ল যিহেতু আপোনালোকে অলপ আগতে দেখাইছোঁ সেইখিনি ভিউ আৰু যিহেতু আমি পিছফালে ভিউখিনি অকণমান দেখাই দিবলৈ চেষ্টা কৰিম ব'লক আমি সেইফালে যাওঁ পথাৰৰ মাজে মাজে যাব লগা হৈছে আপোনালোকে য'ৰ পৰাই ভিডিঅ'খন চাই আছে আপোনালোকে এটা চবেই শ্বেয়াৰ মাৰিব যাতে শ্বেয়াৰৰ ফলত যাতে আমাৰ চৰকাৰৰ তাত পায় যাতে ভিডিঅ'খন পোৱাৰ পিছত যাতে ইহঁতে কিবা এটা যাতে সাহাৰ্য পায় তাৰে মোৰ কামনা এইখন ভিডিঅ'ৰ জৰিয়তে ইয়াতে বহুতেই ধৰক না ৰাইজ মিলি পিনে বহুতেই ব্যৱস্থা কৰি আছে কিন্তু সফলতা হোৱা নাই এতিয়ালৈকে সেই গাইজ ফাইনেলি যিহেতু আপোনালোকে চাবই পাইছে কিমান মানে মোৰ লাইফৰ ফাৰ্ষ্ট টাইম এনেকুৱা মানে দেখিব পাইছোঁ যিহেতু সেইটো কাৰণে মই জাষ্টলি মোৰ মনৰ পৰা ইহঁতৰ পৰা কেইটামান আৱেগ লৈ পিনে লগে লগে আমি ভিডিঅ'টো দিবলৈ চেষ্টা কৰিছোঁ যাতে আপোনালোকে পাই যায় এইখিনি ভিউ যাতে পোৱাৰ পিছত যাতে আপোনালোকে মোৰ যিটো নেক্সট লেভেলৰ ফেমিলি আছে সকলোৱে মিলি পিনে যাতে কিবা এটা সাহাৰ্য কৰিব পাৰে তাৰে মোৰ কামনা যিহেতু আপোনালোকে এটাই মই ৰিকুৱেষ্ট কৰি আছোঁ যিহেতু ভিডিঅ'টো আপোনালোকে বেছিকৈ শ্বেয়াৰ কৰক যাতে এতিয়ালৈকে চৰকাৰে কোনো সিহঁতক হাই সুবিধা লোৱাই নাই প্লাছ এইফালে খোৱা দোৱাটো সিহঁতৰ প্ৰব্লেম হৈয়ে আছে আৰু 3-4 দিন ধৰি সিহঁতৰ ৰাতি টোপনি নাহে এনেকুৱা অৱস্থা হৈ গৈছে যিহেতু 2-3টা ঘৰ লৈ গ'ল আৰু এইখন ঘৰ সপোনৰ ঘৰ যিহেতু ছাকচেছ হ'বলৈ গৈছিলে কেইদিনমান বাকী আছিলে 2 দিনমানৰ পিছত টিং লগালে সিহঁতে থাকিব পাৰিলে হয় কিন্তু সেইটো সিহঁতৰ কপাল নাই আৰু যিহেতু ভগৱানৰ আশীৰ্বাদত যিহেতু সিহঁতে এতিয়া বৰ্তমান আমাৰ মাজত জীয়াই আছে তাৰে মোৰ বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু যিহেতু আপোনালোকে জাষ্ট এই ভিডিঅ'টো ভাইৰেল কৰি দিয়ক যাতে ভাইৰেল কৰাৰ পিছত যাতে কোনোবাই চোৱাৰ পিছত যাতে কিবা এটা সহযোগ কৰিব পাৰে তাৰে মোৰ কামনা এইটো হৈছে ঠেলামাৰা আৰু সিহঁতৰ গাঁও পঞ্চায়ত হৈছে আপোনাৰ নাহৰবাৰী স্থান বালিগাঁও স্থান আৰু যিহেতু আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰি যাতে সিহঁতৰ কিবা এটা ফুলফিল হয় যাতে তাৰে মোৰ কামনা থেংক ইউ ফৰ ৱাচিং ভিডিঅ'